ঘৰ সহযোগ কৰিছে সূৰ্য কনক্ৰিটেক সিমেন্ট এণ্ড মোৰ ফেমিলি প্লেনিং হেল্পলাইন 1800-258-0001 আৰু এতিয়া ৰেগুলাৰ পেডযুক্ত অসুৰক্ষা কিয় যেতিয়া প্ৰ ইজি এক্সেল পাওক 25 টকাত বাজাজ অটো দ্য ৱৰ্ল্ডছ ফেভৰেট ইণ্ডিয়ান মোক বচাবলৈ গৈছিল যদি দশত বৰ্তা মোক বচাবলৈ নাহিল কিয় চব এইবোৰ তাই চাল হয় মিছা কথা এইটোত পানী আছে মই ভাত ৰান্ধি মই খব ল'বলৈ যাব নোৱাৰোঁ কাম নাই মোৰ তই নাযাওঁ মই বোলে কিবা এটা দিব পৰা হ'লে ভাল আছিল চকুটো ক'লা পৰি আছে নহয় ৰিস্ক নলওঁ দিয়া অ' বছ আপুনি ভাল ভাবিছে আৰে মালটো গৰম হৈ আছে না আকৌ অপাৰেশ্যন কৰিবলৈ গ'লে ঠেং চেং ভাঙি যোৱা চান্স আছে তই আলু পিঁয়াজ কাট কাটি আছো না অঁ তুমি যোৱা সেইজনীকো পাৰিলে লৈ আহিবা লাভাৰটো যদি নাই তোক মানে ঐ কি হৈছে তোৰ হকে বিহকে যে তাইক সন্দেহ কৰিবলৈ লৈছ হ'ব তুমি যোৱা ঘৰৰ পৰা কলকো নাযাবি মই কাপোৰযোৰ সলাই সাউতকে সিহঁতৰ ঘৰৰ পৰা আহোঁগৈ হ'ব সৰুকুল যাত নবৌ সন্দেহ কৰাটো বাদ দিয়ক মই ভাল নাপাওঁ কি ভাল নাপাওঁ তই নহয় মানে হেৰি এই খং চং যে কৰিলে ঘৰখনৰ অশান্তি হয় সেইকাৰণে কথাটো কৈছোঁ তোক মানে বহুত বুজা হলি তই দুজনী বিয়া তই পাতিছনে মই নাপাতিবই পাৰোঁ আপুনিয়ে পাতিছে কিন্তু নাপাতিলেওতো আপোনাৰ লগত থাকি থাকি বহুত অভিজ্ঞতা হৈ গৈছে ন মিহিমিহিকে কাট কাক কাক নহয় আলু পিঁয়াজ কাট মিহিমিহিকে যা অ' বছ মই নাৰ্ছিং হোমলৈ যোৱাটো ভাল আছিল নেকি কিয় তই ট্ৰিটমেণ্ট কৰিবি এই নহয় আমাৰ ঘৰৰ পৰা সৰু কলেজত নবৌ অকলেহে গৈছে মই গ'লে লগ এটা হ'ব তাইৰ গিৰিয়েক তই নে মই আপুনি তেন্তে আলু কাট ওৰা দীঘল চাইজৰ কট এখন হ'ব নেকি কট কট কিয় লাগে আপুনি ইয়াত কিয় হ'ব ধৰি লোৱা চামাৰ ভেকেশ্যনত ফুৰিবলৈ আহিছোঁ নেচাৰেলিটি বিচাৰি নিজৰ শিপাডাল বিচাৰি অ'কে কট আছে কিন্তু শুলে তলত কিয় শুব ওপৰত শুৱক জেংটোতো তাতেই না ওপৰত শুলে ধৰা পৰা চান্স আছে তো কিহৰ ধৰা পৰা চান্স তাৰমানে কি হ'ল এটাৰ পৰা এক্সপৰ্ট ইম্পৰ্টৰ বিজনেছ কৰিবলৈ 800 টকা এটা ধাৰলৈ লৈছিলোঁ সি এনেকুৱা কামোৰ নহয় কালি এপা পিছে পিছে খেদি ফুৰিছে বুইছা ক'তো শান্তিৰে থাকিবলৈ পোৱা নাই আৰে ইমান টকা থকা মানুহ দি দিলে হ'ল না কি আনএজুকেটেড পিপুল বে অ'ৰা তুমি এইডালক এচিষ্টেণ্ট লৈ কেনেকৈ প্ৰজেক্ট চলোৱাহে ব্যৱসায়ত বেলেগ চ'ৰ্চৰ টকা বেলেগত দিব নোৱাৰি কিছুমান উচুল থাকে তো আপোনাৰ চ'ৰ্চ কিমান আছে মই জানো তলাচাবি ভাঙিবলৈ মোকে দিছিলে হেৰি মই ওপৰতে শুম দিয়া কোনোবা আহিলে খালি মই নাই বুলি ক'বা অ'কে এই বলে এই হেৰি ভাত মোলৈকো বনাবা কি নহয় ভাত বনোৱা ল'ৰা যে সেইকাৰণে কৈছোঁ আৰু হেৰি ভাত মোলৈকো বনাবা পিঁয়াজটো খালি অলপ কম ফ্ৰাই কৰিবা মানে কেঁচেক কেঁচেক উঠিলে মই খাই ভাল পাওঁ আৰু খোৱাটো আচ্ছা হেৰি বিছনা এইখনেই ন এনেই মেট্ৰেছ জাতীয় কিবা নাই মেট্ৰেছ লাগে হাইস্কুলৰ ফিল্ডত শুই থাকক যাওক আপোনাক ককাক নাৰ্ছিং হোমত আছে আৰু আপুনি শোৱা ঠাণ্ডা লাগি আছে অ' বছ অকল শোৱা ঠাণ্ডাই নাই ইয়াত ভাত খোৱা ঠাণ্ডাও কৰি আছে আচ্ছা ককাক নাৰ্ছিং হোম মানে আমাৰ বুঢ়া কথা কৈছে অঁ মোক খেদাৰ কি চল্লিত বাহানা বনাইছা অ' বাহানা বনোৱা নাই দশত বৰ্তা বেহুচ হৈ গ'ল চেঞ্চলেছ হৈ গ'ল ঘৰত আপোনালোকৰ ঘৰৰ মাইকী মানুহকেইজনীয়ে ধুমাধুম নাচিমলৈ লৈ গৈছে লগত আমাৰ সৰু কলেজানো বৌ গৈছে ঐ তাইৰ নাম নল'লে নহয় এই ওলাই গ'লো কামত ধৰ ককা চেঞ্চলেছত পৰি গ'ল মানে ককা এতিয়া নাৰ্ছিং হোমত
বিটু হয় স্যার পেচেণ্টজনক লৈ বোলা অকে মই গৈছো ঐ বতৰটো দেখোন বেয়া হৈ আহিছে ধুমুহা বতাহ মাৰিব নেকি সেইকাৰণে কাপোৰকেইটা সামৰিলোঁ মাংস টেষ্ট কৰিলি টেষ্ট কৰিছিলোঁ মোৰ দেখোন বমি বমি ভাৱে আহিল অঁ কি বমি বমি ভাৱ আহিলে কিয় আকৌ বেমাৰৰ কাৰণে বহুত দিন মাছ মাংস খোৱা নাছিলোঁ যে সেইকাৰণে হ'বও পাৰে নহৰু দুফুটামান খাই দিবিচোন গেছ হৈছে যদি ভাল হৈ যাব দশত ককাই গম পায় নেকি মোৰ যে ভাল হৈছে মই ক'ব লাগেনে এক্সট্ৰাকৈ ৰেখা আৰু কুইনে চাগে খবৰ দিলেই ককাইদেউ আহে যেনে ঐ তৰা অঁ বাইদেউ বতৰ আহিব বুলি হ'বলে বেগাবেগিকে ঘৰলৈ খোজ দিছ ক'লৈ গৈছিলিনো এই দশৰত বতাহ ঘৰলৈ কিবা কামত গৈছিলি নেকি কিয় কথাটো আপুনি গম নাপায় নেকি গম নাপাওঁ মানে কিবা হৈছে নি অঁ দশৰত বতাহ বাৰান্দাপা পৰি মূৰটো ফালিলে নহয় গোটেইখন একেবাৰে তেজে তেজ কি তাৰপিছত একো ক'ব নোৱাৰে বেহুচ অ' মাই তই সোনকালে যাচোন ককাৰ একো হ'বলৈ নিদিবি কিন্তু ককাৰৰ একো নহয় অ' তৰা তই অকণমান ৰচোন মই খাওঁতকৈ আহোঁ এতিয়া গৈ লাভ নাই কাবেৰীহঁতে বৰ্তাক টাউনলৈ লৈ গৈছে মোৰ মতে আজি ৰাখিব চাগে এতিয়া টাউনলৈ গ'লেও গৈ পাওঁতে সন্ধিয়া হ'ব কাইলৈ যদি ৰিলিজ নিদিয়ে দিনতে যাব কিন্তু ককাইদেউ একো নহয় তেখেতক ভাল পোৱা ইমানবোৰ মানুহ আছো নহয় ভগৱানে চাব প্ৰভু ককাইদেউক কষ্ট নিদিবা আৰু এই বৰ্তাক খুব ভাল পায় হ'বলা অঁ নিজৰ ককাক বুলি ভাবে যে ককাইদেউ হ'বলা তাইক কম মৰম কৰে ছাৰ দেউতাৰ বিষয়ে কিবা চিন্তা কৰিবলগীয়া নাইতো ফিফটি ফিফটি ৰবি আগপা তৰ মাছ আছে গাড়ীয়ে গুচি যা পিছলৈ যা এনেই মাথা বেয়া হৈ আছে ভালে ভালে কৈছো পিছলৈ যা মই নাযাওঁ তোক আজি মই কি কৈ পেলাইছে এইটো দেখিছ মূৰৰ ঘি ওলাই যাব ভালে ভালে কৈছো পিছলৈ যা আৰু খং নুঠোতে পিছলৈ যা কি কৰে পিছলৈ যা বুলি কৈছো পিছলৈ যা ছাৰে আপোনালোকক কোনোবা এগৰাকীক মাতিছে ৰেখা তুমিয়েই যোৱাচোন দৃষ্টি বোলা ছাৰ সোমাব পাৰোঁনে অঁ আহক আপুনি পেচেণ্টৰ কোন হয় মোৰ দেউতা হয় আৰু এখেত আমাৰ গাঁৱৰে ছাৰ দেউতাৰ বিষয়ে কিবা চিন্তা কৰিবলগীয়া নাইতো ফিফটি ফিফটি মানে প্ৰথম কথা আপোনাৰ দেউতাক লাগি সাধাৰণতে এইটো বয়সত এনেকুৱা ঘটনাই ব্ৰেইন হেমৰেজ কৰাৰ চান্সেই বেছি থাকে
কপাল ভাল তেখেতৰ, তেনেকুৱা বিশেষ একো হোৱা নাই, মাথো মাথো কি ছাৰ? মাথো তেখেতে কথা পাহৰিব পাৰে, হয়তো মাজে মাজে কি মোৰ নবৌ ছাৰ, কথাবোৰ মোকে বুজাই কওকচোন। আপোনালোক অলপ সাৱধান হ'ব লাগিব, মেডিচিনখিনি ৰেগুলাৰ কৰিব লাগিব, এইখন আপুনি ৰাখক। ছাৰ, দেউতাই পাহৰিব বুলি কিয় ক'লে? কিবা খেলি মেলিকৈ কৈছে নেকি? নাই কোৱা, চিটি স্কেনখন চাইহে সন্দেহ কৰিছোঁ। বয়সো বেছি হৈছে তেখেতৰ, চিন্তা নকৰিব, মেডিচিনখিনি টাইমলি কৰিলে সোনকালে ভাল হৈ যাব, আপোনালোকে তেখেতক লৈ যাব পাৰিব, মাত্ৰ এঘণ্টামান ৰেষ্ট লওক, অ'কে? হ'ব। অলপ ভাল পাইছেনে? ইমান ভাল মানুহটো কি যে কৰিলে প্ৰভুৱে! এতিয়া অলপ ভাল পাইছেনে? পোহৰ কম হৈ আছে নেকি? সেইকাৰণে চাগে ধৰিব পৰা নাই, আগলৈ আহা। দেউতা, ভাল পাইছেনে এতিয়া? মোৰ কি হৈছেনো বেয়া পাবলৈ? আলহী ঘৰ জানো মানুহে বেয়া পায়। দেউতা, আপুনি কি কৈছে এইবোৰ? আলহী ঘৰ মানে? এইখন ঘৰৰ কথা কৈছো ও মায়ে, যাওঁগৈ বল। আলহী ঘৰ জানো বেছিদিন থকা ভাল।
কিনো চাই আছ তই? এইটো খাই লওকচোন। আপুনি মোক টেবলেট কিয় দিছে? কি হৈছেনো মোৰ? একো হোৱা নাই, গেছৰ টেবলেট খাওক। মায়ো, আমি যাওঁগ বল। আলহী ঘৰত বেছি দিন থকা ভাল নহয় নহয়। পথাৰৰ পৰা গৰু আনিবলৈ আছে। ডাক্তৰে মোক কৈছে দেউতাই মূৰত কষ্ট পোৱাৰ বাবে কথাবোৰ অলপ খেলিমেলি হৈছে, ভয় কৰিবলৈ মানা কৰিছে, লাহে লাহে সকলো ঠিক হৈ যাব। এই যে ডিমেনচিয়া নে কি, সেয়া হৈছে নেকি বাৰু দেউতা? ইমান সময় কি কৰি আছে? বৰ্তাৰ বেছি ছিৰিয়াছ নেকি? এইটো নাই নহয় ওলাই গৈ চাবলৈ। নাই, এনেকৈ ৰৈ থাকিব নোৱাৰি, অকলেই যাওঁ নেকি? আহিলি? অঁ। বৰ্তাৰ কেনেকুৱা এতিয়া? কি হৈছে মই একো বুজিবই পৰা নাই। মানুহজনে কিবা ভ্ৰম্বকি আছে। কি ভ্ৰম্বকিছে? কথা পাহৰাৰ দৰে ঘৰৰ মানুহক চিনিয়েই পোৱা নাই। কি? অঁ, বৌহঁতৰ মুখলৈ চাব নোৱাৰা হৈছে, বৌয়ে কান্দিয়ে আছে। ইমান ভাল মানুহটো কি যে কৰিলে প্ৰভুৱে? ভগৱান নায়েই, নহ'লে ইমান ভাল মানুহ এটাক কেতিয়াও এনেকুৱা নকৰে। নাপায়, ঈশ্বৰে সকলোকে চাই থাকে, কাৰো অন্যায় হবলৈ নিদিয়ে। যা, তই গাটো ধুই লগে। ঐ ৰচোন, তই দিনটো যে নাছিলি, ক'ত আছিলি? মই মানে হেৰিয়াত, মামা ঘৰত। মোমায়েৰ ঘৰত সোমাবলৈ দিলে? অঁ, দিছে দিছে। ভালে হৈছে দে, সম্পৰ্কবোৰ বজাই ৰাখিব লাগে। কিন্তু তই বৰ্তা ঘৰ পালি কেনেকৈ? কেনেকে মানে? হুলস্থুল শুনি মই গাটো ধুই লওঁ। মৰমৰ ঘৰ সহযোগ কৰিলে সূৰ্য কনক্ৰিটেক চিমেণ্ট এণ্ড ম'ৰ। ফেমিলি প্লেনিং হেল্পলাইন 1800-258-0001। আৰু এতিয়া ৰেগুলাৰ পেডযুক্ত অসুৰক্ষা ক্ৰিয় যেতিয়া প্ৰ ইজি এক্সেল পাওক 25 টকাত। বাজাজ অটো, দ্য ৱৰ্ল্ডছ ফেভৰেট ইণ্ডিয়ান